नमस्कार एटु भिडियोत आमी जय चिन्मय आरो मेघाली आसे तेलोके एटु भिडियोत केतामान तेलोके जनप्रिय गीत आपनके फालपुआ केतामान गीतर अलब अलब कोली आपनकर कारणे गाय हुनाबो चिन्मय आजि धुनिया गय चिन्मय पुरा एकदम गिटार लई पुरा आसे इफाले जय आसे इफाले मेघाली आसे पुरा आरम्भ करिबो बेक टु बेक आपनलगे फालपुआ प्रिय गीत बय दयात हुनिबो परिबो सो स्टार्ट करा प्रथमते कुनटु गाबा বাড়িতে মারিম পাকি আছে বর্তমান ট্রেন্ডিং হয়ে আছে বাড়িতে মারিম পাক বিচারি আনিম হাক ঠিক আছে মেঘালয় গাব বাড়িতে মারিম পাক বিচারি আনিম হাক মোর নিচিনা না পাবি মোর মুখতে সোমাই থাক রূপতে মায়ার জাল হাতে কামে ও ভাল বাসিব জানো বঢ়িয়া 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 বৰ্তমান বহুত ট্ৰেণ্ডিং হৈ আছে চাইডৰ ফালে চলি আছে আৰু এইটো গাল গানটো গাইডটো তাইয়ে গাইছিলে মেঘালী গাই পঠাই এইটো আমাৰ ঋষভ হৰদাসেও গাইছে খুব ধুনীয়া ধুনীয়া গাইছে খুব ধুনীয়া হৈছে তাৰপিছত এতিয়া জয় এটা অকণমান গাই দিয়া নাৰাখো সোণৰ সজাত অ মৰমৰ চৰাই তই আকাশতে থাক চাম দূৰণিৰ পৰাই তই যেনেকৈ থাক মই তেনেকৈ ভাল পাম তোৰ মাততে সাৰ পাই তোৰ মাততে শুই যুলি গুলি গুলি ধুনীয়া কৰি গৈছে দেই যিখিনি গাই একেবাৰে আউটষ্টেণ্ডিং একেবাৰে যোন তৰাও থাকিলে শুন তুমিও থাকিবা থাপনাৰ এগছি চাকি হয় উশাহ যেতিয়ালৈ আছে তুমি তেতিয়ালৈ আছা লগৰে তুমি এইটো হ কপালতে সুমাতি তোমাক সাজিম কাজিম বুজি পাবা খুলিও নকওঁ খুজি খুজি মৰম নলওঁ তুমি মৰম দি থাকিবা মই আনৰে নহওঁ এবাৰ মই হম ৰজা চিকুটি চিকুটি গাই দিয়া গুলি গুলি গান জীৱন জীয়াই লম তোৰ লগতে মৰিও চাই হম সাৰথি হৈ থাকিবি চকুতে সজাই গুলি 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 চুপাৰ চুপাৰ আৰু এটা মোৰ চেং মোৰ বাখৰ এটা আছিলে সেইটো অকণমান গাই দিলে ভাল পাম তই ফুল কৰিলা বৰ
দিয়া বুঢ়া ধুনীয়া আছে চিলনী ৱৰ্ডটো তাৰমানে মানে যে বেলেগ ছোৱালী যাতে লৈ নাযায় ন লৈ থাকে ন গাড়ী লৈ নাযায় গাৰ্লফ্ৰেণ্ডজনীয়ে কয় মানে ল'ৰাটোক মানে জানো কম যে গাৰ্লফ্ৰেণ্ড হয় ন কয় মানে তই বাচি থাকিবি মানে সেইটো কি আহিল সেইটো চিনময় কিয় লিখিলা কেনেকৈ টাইপ কেনেকৈ আহিল মনত কেনেকৈ টাইপ হৈছিলে কেনেকৈ আহিলে কেনেকৈ হৈছে তোমাৰ লগত হৈছিলে নেকি এনেকৈ কৈছে ধেমালি একো নাই এতিয়া হিন্দী গান এটা গাম বুলি এটা গাই দিলে ভাল পাম অকণমান ট্ৰাই কৰিম দেই আজি এনেকুৱা ইউনিক মই এনেকুৱা এটা ভিডিঅ' বনোৱা নাই গান গোৱা অকল আজি অলপ ইউনিক আৰু গালোঁ ভাল লাগিছে হ'ব আপোনালোকে ভাল পাব চ' বহুত বেছি ভাল লাগিলে চিন্ময় খুব ধুনীয়াকৈ আজি বজালে দুগৰাকীয়ে গালে বহুত বেছি ভাল লাগিছে আপোনালোকে শুনি থকা গানবিলাক বহুকেইটা গান এই দুগৰাকী মেঘালয়েও গাইছে আৰু বহুকেইটা গান জয়ো গাইছে আৰু কিছুমান ধৰি লওক বেলেগ ছিংগাৰেও গাইছে বেলেগ মেল ফিমেল বেলেগ বেলেগেও গাইছে এওঁলোকে কিন্তু গোটেইখিনি কম্প'জ কৰা বা লিখা চ' বহুত বেছি ভাল লাগিলে থেংক ইউ চিন্ময় মেঘালী থেংক ইউ আৰু জয় থেংক ইউ আৰু পিছত লগ পাম পিছত আৰু ভাল ভাল কাম কৰিছ নিশ্চয় নিশ্চয় ভাল কাম কৰিলেতো আপুনি মাতিব নিশ্চয় নাই নাই নিশ্চয় চ' থেংক ইউ চ' মাছ আপোনালোকক ধন্যবাদ।